আপুনি যদি কাম যিকোনো কামৰ পথাৰ কামৰ প্ৰতি যদি পেশ্যন পেশ্যন থাকে মই আকৌ কৈছোঁ দুই ধৰণৰ কাম থাকে এটা হ'ল মই বেলেগ কাম পোৱা নাই চেলছত কৰি আছোঁ বাকী পিছত যি হৈ যাব বৰ বেলেগ ভাল পালে গুচি যাম মেক্সিমামৰ ধাৰণা এইটো থাকে যিসকলে মেনেজেৰিয়েল পজিশ্যন আছে তেওঁলোকে কথাটোতো জানে বহুতৰ থাকে এটা ধাৰণা যে ভাল পালে তাৰমানে কৰি থকাটো বেয়া সেইটো এটিটিউডত নো ওৱান কেন বি ছাকচেছফুল মই কৈছোঁ জীৱন পৰিৱৰ্তন হ'ব ৱেন ইউ ফল ইন লাভ উইথ ইয়ৰ ৱৰ্ক আর প্যাশন থাকলে মনে কলো যে আমি যদি বাই হার্ট কিনা একটা বিচার নহয় এই পৃথিবীত কোনো শক্তি নাই যে শক্তিয়ে আপনার বাধা দিব পারে কিন্তু আপনি বস্তুটোর লগত যেটা সিদ্ধত বলে কয় যে একদম আপনি সিদ্ধত সে বলে যেটা কয় বাই হার্ট মনে কোথাও আপনি সেলসর ক্ষেত্রতে বিলীন করে দিয়ক নিজকে যদি আপনি কামর প্রতি প্যাশন হয় খানা সোনা খোয়া হওয়া আর টিফিন টাইম হয়েছে খাই আহ কামৰ প্ৰতি পেশ্যনে থকা এনেকুৱা যদি আপোনাৰ কিবা টাৰ্গেটত কাম আছে কোনোবা এজন মানুহে যদি মাতিছে বিশ্বাস কৰা আপোনাৰ ভোক লাগে মৰি যাওক আপুনি মানুহটোৰ ওচৰলৈ যোৱা প্ৰিফাৰ কৰিব খানাটো আপুনি দৰকাৰ বোলে ছয় ঘণ্টা পিছত খাব এইটো কিন্তু এটিটিউডৰ প্ৰয়োজন কিছুমান থাকে ৰখাই লওঁ ৰ ফাচ খাবই কিয় কৰি আছো খাবই কৰিছোঁ দেই খাওঁ কিছুমানতো চাহ খাব পোন্ধৰ মিনিটমান লয় গৰম ভাবি আছে চাহ একাম খাই এইবিলাক মানুহ পেশ্যন একদম অনেষ্টলি কৈছোঁ পেশ্যন নোহোৱা মানুহ পৃথিৱীত যিকোনো কামত যে চাহ খাওঁতে পোন্ধৰ মিনিট কাপোৰ পিন্ধোতে পোন্ধৰ মিনিট ধৰক ক'ৰবাত যাব লগা হ'ল ইমাৰ্জেঞ্চি গাড়ী এখন কোনোবাই আধা ঘণ্টাত মাতিছে অ চাবি কৰিছে অ যাব মাতিছে পেশ্যনেট মানুহবিলাক কেনেকুৱা চাবি তাবি নাই গৈ আপুনি লৈ ইউ আৰ অন দ্য স্পট আৰু কিছুমান থাকে এলাহত প্ৰি মেডিটেটেড আগতে জানে নহ'ব বুলি নাই মানুহটো ইমান ৰেছপঞ্চ দিয়া নাই সেইটোতো নৰ্মেল মানুহ আপোনালোকৰ কেপেবিলিটি আৰ্ট হয় এইটো যে না কোৱা মানুহটোকো যেতিয়া হা ক'ব ডেট ইজ ইয়'ৰ আৰ্ট ইউ ৱান এন আৰ্টিষ্ট সেই বস্তুটো এক্সপেক্ট চাব লাগিব যে আপুনি না কোৱা মানুহ এজনক কেনেকৈ হাল আৰু এনে কিনিব অহা মানুহটো এনেও কিনিব আপোনালোকৰ কি দৰকাৰ আছে তাতে ইফ চামৱান ইজ ফিক্সড ইন ইজ মাইণ্ড যে মই এই পাৰ্টিকুলাৰ বস্তু এটা কিনিম তেওঁ আহি কেনে যেতিয়া কিনিব তেওঁ কনভিন্স কৰাটো মই বোলো জিৰ' ক্ৰেডিট কাৰণ হি হেজ মেড আপ হিজ মাইণ্ড যে মই এইখন গাড়ী কিনিব যাওঁ এইটো দিয়ক আপুনি যাতে মাজতে এনেই আৰু লওঁ এইটো কৈ ভা মোৰ এটা টাৰ্গেট হ'ল য়েছ টাৰ্গেট কিন্তু যিজন মানুহে দুধুৰ মুধুৰত আছে যিজন মানুহে ফিক্স কৰিব পৰা নাই উইচ ৱে আই শ্বুড গ' গতিকে এই যে অমুক কোম্পানীৰ পৰা তামুক টাটাৰ পৰা চাইছে কোনোবা এক্স ৱাই জেড কোম্পানীৰ পৰা চাইছে তেওঁ ফিক্স কৰিব পৰা নাই যে ফ্ৰম হুইচ আই শ্বুড বাই আৰু মোৰ যিটো ৰিকুৱাৰমেণ্ট ৱাইজত কোনটো ভাল হ'ব মই আকৌ কৈছোঁ মিডিল ক্লাছ মানুহে ট্ৰাষ্ট মি মই নিজেও মিডিল ক্লাছ দুনিয়াৰ কিবা কিবি চোৱাৰ পিছতহে এনেকুৱা নহয় যে গৈ কেনে শ্ব'ৰুমত নৈখন দে লৈ নকৰে মিডিল ক্লাছ মানুহে মেক্সিমাম মানুহে দহটা জেগাত সুধি দহটা জেগাত চাই তাৰ পিছতহে ডিচিশ্যন লয় আৰু আপুনি যেতিয়া কনভিন্স কৰাব পাৰিব সেই মানুহজনক যে দিছ ইজ বেষ্ট ফৰ ইউ দেন ইউ আৰ এন আৰ্টিষ্ট ইন ট্ৰু চেন্স